তো দেখাইছেনে আপনালোকে এটো রঙালাও, আর এই রঙালাওটুক ললো আমি কাটি কাটি টুকুরা টুকুরি করে লৈছো, সরু সরু টুকুরা টুকুরি করে লৈছো। আর এইটো কট গল, এই রাম মই নকটে আহিছে। এইটো আমার পিঁয়াজ, আর এখন তেজপাত, এখন তেজপাত, আর এখানে আমি নহরু এটা অলপমান বটি লৈছো, এখানে আদা বটা, এইটো আমি জলকীয়া বটি লৈছো, কেঁচা আর পকা দুটা মিক্স আছে। জলকীয়া আপোনালোকে বটি যদি দিয়ে আপোনালোকৰ এটা বেলেগ এটা টেষ্ট আহিব, গতিকে সেইকাৰণে আমি জলকীয়াখিনি বটি লৈছো। আৰু আমি কেৰাহীত অলপ তেল দি লৈছো, কাৰণ বনাব যিহেতু লাগিব তেলে, গতিকে আপোনালোকে চাগে এইখিনিতে ভাবিছেই ইছৰাম এতিয়া অলপমানত হ'লে আৰু একদমবাৰে তেল আহি মোৰ গাত পৰিলে। আপোনালোকে এইখিনি চাব দেই, নহ'লে আৰু মোক দোষ দিব পিছত। এতিয়া আমি ৰঙালাওখিনি দি লৈছো তেলখিনি গৰম হোৱাৰ পিছতে, আৰু ৰঙালাওখিনি দিয়াৰ পিছতে এইখিনি আমি ধুনীয়াকৈ লৰাই দিম। আৰু লৰাই দি আমি আপোনালোকে ভাবিছে চাগে ৰঙালাওৰ চব্জি বনোৱা দেখাই আছো, কিন্তু নহয় দেই, ৰঙালাওৰ চব্জি আমি আমি ৰঙালাও দি আজি এটা নতুন আইটেম, ৰঙালাও আৰু ব্ৰইলাৰৰ মাংস। গতিকে আমি ৰঙালাওখিনি প্ৰথমতে অলপ ভাজি লৈছো, আৰু ইয়াতে নিমখ দি আছো। এতিয়া এইখিনি ৰঙালাওখিনি সোৱাদ অনুযায়ী আপোনালোকে নিমখখিনি দি দিব, আৰু নিমখ দিয়াৰ পিছতে ইয়াতে অকণমান হালধিও দি দিব। ইয়াৰে ৰঙালাওখিনি যিটো টেষ্ট সেইটো ৰঙালাওতে থাকি যাওক, যাৰ কাৰণে আমি এইখিনি আমি কি কৰিলোঁ, ৰঙালাও নিমখ আৰু হালধি দুয়োটা দি লৈছোঁ। এতিয়া অলপমান সিজিব দিম, এইখিনি অলপ ঢাকি দিম আমি 2 মিনিটৰ কাৰণে। ঢাকি দিয়াখিনি দেখা নাই আকৌ আপোনালোকক, সেইখিনি সেইকাৰণে মই ঢাকি দিছোঁ এইখিনিতে। আৰু ঢাকি দিয়াৰ পিছত লো মিডিয়াম ফ্লেমত আপোনালোকে ঢাকি দিব। এইখিনি ঢাকি দিয়াৰ পিছতে দেখা পাইছে আপোনালোকে এইখিনি ধুনীয়াকৈ সিজি গৈছে, বেছি নিসিজাব, 2 মিনিট শিকাই সিজাব তাৰপিছত, কাৰণ বেছি সিজালে এইখিনি গলিয়ে যাব, আকৌ মাংসৰ লগত সিজিব লাগিব নহয়, নহ'লে আকৌ বেয়া লাগিব খাব। গতিকে এইখিনি আমি প্ৰথমতে এইবাৰ নমাই লৈছোঁ, আৰু নমাই লৈ তাৰপিছত আমি পিছৰখিনি কৈ আছোঁ। আমি মাংস বেছি লোৱা নাই, আমি মাংস আজি যিটো নতুন আইটেম বনাম সেইটো আমি প্ৰথমতে আধা কিলো মাংস লৈছোঁ। আৰু মাংসখিনি প্ৰথমে আমি ধুই লৈছোঁ ধুনীয়াকৈ, আৰু ধুই লৈহে আমি ইয়াতে বনাম। চ' আমি আকৌ অলপ তেল এড কৰি দিছোঁ, কাৰণ অলপ কমি আহিছিল, বহুত বেছি তেল ইউজ নকৰোঁ আমি, মছলা বহুত বেছি নিদিয়াকৈ আমি আজি এইটো ইউজ কৰিম। আৰু আমি আজি ইউজ কৰি আছোঁ হিম মাষ্টাৰ্ড অইল, এই বস্তুটোৰ দামটো অলপ বেছি দেই মই কৈ লৈছোঁ, কিন্তু আপোনালোকে ধনী বুলি নাভাবিব, কিন্তু আমি খাওঁ যিহেতু ভাল বস্তুৱে খাওঁ, গতিকে হিম মাষ্টাৰ্ড অইল ইউজ কৰিছোঁ। লিটাৰত 300 আপোনালোকৰ 80 টকাকৈ পৰিব, গতিকে আমি এইখিনি ইউজ কৰিছোঁ। এতিয়া আমি তেলখিনি দিছোঁগৈ, তেলখিনি গৰম হোৱাৰ পিছতে আমি ইয়াতে তেজপাতখন দি লৈছোঁ। তেজপাতখন আমি দিয়াৰ পিছতে আমি মছলা, মই প্ৰথমেই কৈ লৈছোঁ আমি মছলা ইউজ নকৰোঁ বহুত বেছি, গতিকে আমি একদম চিম্পলি চিম্পুলকৈ বনাম। আৰু এই আমি অলপ এইখিনিতে অলপমান সেই কৰি গৈছে, গতিকে আমি ইয়াতে পিঁয়াজখিনি দি লৈছোঁ, আৰু পিঁয়াজখিনি যাতে ভালকৈ সিজে তাতে আমি নিমখ এডে কৰি দিছোঁ ইতিমধ্যে। আৰু তাৰপিছত পিঁয়াজখিনি অকণমান সিজাৰ পিছত আপোনালোকে ইয়াতে মাংসখিনি দি লৈ দি ল'ব, আৰু মাংসখিনি দি ধুনীয়াকৈ এনেকৈ লৰাই ল'ব। তাৰপিছত ধুনীয়াকৈ লৰাৰ পিছত আমি এইখিনিত আমি বৰ্তমান একো এড নকৰোঁ, আমি প্ৰথমতে মাংসখিনি এনেকৈ লৰাই দিব যাতে তেলখিনি অলপ চাৰিওফালে লাগে। আৰু তাৰপিছত অকণমান সময়ৰ কাৰণে আপোনালোকে মাংসখিনি দিব, ঢাকি ঢাকি দিব, আৰু ঢাকি বেছি টাইম ৰাখিব নালাগে, আপোনালোকে 3 মিনিট ৰাখক লো মিডিয়াম ফ্লেমত, আৰু তাৰপিছত ঢাকনিখন গুচাই আপোনালোকে লৰাই চাওক। মাংসখিনি সিজিব লাগিব, ব্ৰইলাৰ মাংস নিসিজিলে অলপ গোন্ধ এটা থাকি যায়, সেইকাৰণে আমি মাংসখিনি ভালকৈ সিজাই ল'ব লাগে। আৰু যিকোনো বস্তু আৰু যিহেতু সিজাই খোৱাটো দৰকাৰ খুব বেছি, সেইকাৰণে আমি ধুনীয়াকৈ সিজাম, থকা হ'লে অলপ টাইম বেছি লাগিব, আপোনাৰ ৰেচিপিটোত বহুত বেছি টাইম নালাগে, কিন্তু আমি ধুনীয়াকৈ সিজাম। আৰু তাৰপিছতে আমি আদা নহৰু বটাখিনি দি লৈছোঁ, আৰু জলকীয়া বটাখিনি দি লৈছোঁ। আৰু জলকীয়াখিনি মই প্ৰথমে কৈছোঁ, জলকীয়াখিনি যদি আপোনালোকে বটি লয় আপোনালোকৰ টেষ্টটো আৰু ফ্লেভাৰটো এটা ধুনীয়া ফ্লেভাৰ আহে, টেষ্টটোও খুব ধুনীয়া হয়। গতিকে আমি এইখিনি দি অলপমান লৰাই দিছোঁ মাংসখিনি, প্ৰায় এবাৰ ঢাকি দিওঁতে অলপমান সিজিছেই, গতিকে আমি এইখিনি দি মছলাখিনি যাতে ভিতৰলৈকে সোমাই যায় তাৰ কাৰণে এইখিনি দিয়াৰ পিছত আমি আকৌ এবাৰ ইয়াতে ঢাকনিখন দি ল'ম যাতে আকৌ অকণমান সিজিব পাৰে। আৰু এইবাৰ ঢাকনিখন দিয়াৰ পিছত আমি বহুত বেছি নিসিজাওঁ, আমি 2 মিনিট ৰাখিম লো মিডিয়াম ফ্লেমত, আৰু তাৰপিছত দেখা পাব আপোনালোকে এইখিনি ধুনীয়া, তাৰপিছত ঢাকনিখন গুচাই দিয়ক, ঢাকনিখন গুচাই দি লাৰি দিয়ক, দেখা পাইছে আপোনালোকে মাংসখিনি সিজি আহিছে আৰু তেলখিনি এৰা আৰম্ভ কৰি দিছে, মছলাখিনিও সিজি আহিছে। আমি যিহেতু ক'লোঁ মছলা বেছি ইউজ এড কৰা নাই, আমি আদা আৰু নহৰুখিনিয়ে দি লৈছোঁ, বেলেগ একো দিয়া নাই, তেজপাতখন দি লৈছোঁ। এতিয়া আমি দিম হালধি, আপোনালোকে হালধি প্ৰথমতে নিদিব, কাৰণ হালধি যদি প্ৰথমতে আপোনালোকে দি লয় তেতিয়াহ'লে আপোনালোকৰ তেলখিনি নোহোৱা হৈ যাব, গতিকে আমি গতিকে তেল বেছি লাগে, গতিকে আমি ইয়াতে হালধি লৈ লৈছোঁ একদম কম পৰিমাণত। আমি ইয়াতে আমি দি লৈছোঁ ইয়াতে জিৰা গুড়ি, জিৰা গুড়িখিনি দি লৈছোঁ, আৰু যাতে আমাৰ কালাৰটো খুব ধুনীয়া আহে, আৰু সেইকাৰণে আমি ইয়াতে এভাৰেষ্টৰ যিটো
আমাৰ কাশ্মীৰী লাল মিৰ্চ, সেই কাশ্মীৰী লাল মিৰ্চ ইউজ কৰিছোঁ। আৰু কাশ্মীৰী লাল মিৰ্চটো জ্বলাটো কম থাকে অকল কালাৰৰ কাৰণে, আৰু লগতে ইয়াত এটা ফ্লেভাৰ থাকে, সেই ফ্লেভাৰটোৰ কাৰণে আমি ইয়াতে কাশ্মীৰী লাল মিৰ্চ দি লৈছোঁ। আৰু দেখা পাইছে আপোনালোকে ইতিমধ্যে ইয়াৰে কালাৰটো কি ধুনীয়া এটা কালাৰ আহিছে, প্ৰায় দেখিলে খাবই মন যায়। বা কি ধুনীয়া কালাৰ এটা আহিছে আপোনালোকৰ এই কালাৰটো দেখাই পাইছে। এইখিনি আমি দিয়াৰ পিছত আমি ইয়াতে এতিয়া যাতে মছলাখিনি একদম সিজি নাযায়, আৰু তাৰপিছত আমি এইখিনি সময়তে আমি ইয়াতে আমি ৰঙালাওখিনি এড কৰি দিছোঁ। আৰু ৰঙালাওখিনি এড কৰি দিয়াৰ পিছত, কাৰণ ৰঙালাওখিনি আমি বহুত বেছি সিজোৱা নাই, ইয়াতে লগত সিজিব লাগিব মাংসৰ লগত, মাংসৰ যাতে টেষ্টটো ৰঙালাও, ৰঙালাওৰ টেষ্টটো যাতে মাংসত আহে, গোটেইখিনি যাতে একদম ধুনীয়াকৈ মিক্স হয়, তাৰ কাৰণে আমি ৰঙালাওখিনি দি লৈছোঁ। আৰু ৰঙালাওখিনি দিয়াৰ পিছতে আমি অকণমান ইয়াত পানী এড কৰি দিম, কাৰণ কি কৰিছোঁ আমাৰ যদি যিহেতু শুকান মছলা অলপমান দিয়া হৈছে, হালধি দিলোঁ আমি, তাৰপিছত কাশ্মীৰী লাল মিৰ্চ দিছোঁ, সেই গতিকে এইখিনি বস্তুখিনি যাতে সিজি নাযায়, একদম তলি লাগি নাযায়, বেছিকৈ জ্বলি নাযায়, সেইকাৰণে আমি ইয়াতে অকণমান পানী এড কৰি লৈছোঁ। তাৰপিছত পানী এড কৰাৰ পিছত আমি 2 মিনিট ল' মিডিয়াম ফ্লেমত ঢাকি দিছোঁ। আৰু ঢাকি দি দেখা পাইছে আপোনালোকে ইয়াতে আকৌ আমাৰ এই পানীখিনি শুকাই যায়, আমাৰ তেলখিনি ওলাইছে, আকৌ তাৰপিছত ঢাকি দিব আপোনালোকে 3 মিনিটৰ কাৰণে। 3 মিনিট ঢাকি ৰাখি আপোনালোকে ঢাকনিখন গুচাই দিয়ক, তাৰপিছত আপোনালোকৰ টেষ্টি টেষ্টি ৰঙালাও আৰু চিকেন আপোনালোকৰ প্ৰায় ৰেডি হৈ গৈছে। আপোনালোকে দেখিছে কি ধুনীয়াকৈ এইখিনি বস্তুখিনি সিজি লৈছে, আৰু দেখিছে ইয়াৰ কালাৰটো কি ধুনীয়া আহিছে, মই দেখাই লৈছোঁ আপোনালোকক, সিজিছেনে নাই এই টুকুৰা এই টুকুৰা আপোনালোকে চাওক। আপোনালোকে ৰঙালাওখিনি সিজিকিছে ধুনীয়াকৈ, আৰু কালাৰটো খুব ধুনীয়া আহিছে, আৰু ইয়াতে যিটো কালাৰ দেখা পাইছে আপোনালোকৰ ৰিয়েলত তাতকৈ বহুত বেছি ভাল হৈছে। আপোনালোকে জাষ্ট একবাৰ ৰান্ধি চাব, আৰু ঠিক ধৰণে এইধৰণে মছলা পাতিখিনি দিব, খুব টেষ্টি হয়, খুব টেষ্টি হয়। আপোনালোকে একবাৰ যদি খাই আপোনালোকে আঙুলি চেলেকি থাকিব লাগিব, মই এইটো কথা গেৰেণ্টি দিছোঁ। গতিকে আমাৰ আজি এইখিনি আমি বন্ধ কৰি দিছোঁ, আৰু বন্ধ কৰি দিয়াৰ পিছতে দেখা পাইছে আপোনালোকৰ ইয়াতে কালাৰ, আমাৰ কেমেৰাটোৰ অলপ ইফাল সিফাল কাৰণে কালাৰ ইফাল সিফাল, গতিকে আপোনালোকে যেনেকৈ ৰান্ধি খাব আমাক চেনেলটোক ছাপৰ্ট কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু শ্বেয়াৰ কৰিব আপোনালোকে যিমানখিনি পাৰে। ধন্যবাদ।